নমস্কাৰ মই বিজু কুমাৰ ডেকাই আপোনালোক সকলোকে স্বাগতম জনাইছো এই মুহূৰ্তৰ ৰাজনৈতিক খবৰ কিয়নো লোকসভা নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত সকলো কেইটা ৰাজনৈতিক দলে বিশেষ তৎপৰতাৰে নিজৰ নিজৰ ব্লু প্ৰিণ্ট প্ৰস্তুত কৰিছে আৰু কাক কাক পাৰ্টি হিচাপে প্ৰক্ষেপ কৰিব নিজৰ দলৰ সেই বিষয় লৈ পেলাই চিন্তা চৰ্চা অব্যাহত ৰাখিছে এনে সন্ধিখনত অসমত দুদিনৰ বাবে শাসকীয় বিজেপিৰ কোনো নেতা অসমত নোহোৱা হ'ব কিয়নো তেওঁলোক নতুন দিল্লীলৈকে ৰাওনা হ'ব ইতিমধ্যে গৰিষ্ঠ সংখ্যক শাসকীয় বিজেপিৰ নেতা নতুন দিল্লীলৈকে ৰাওনা হৈছে আৰু আজি সন্ধিয়াৰ ভাগত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাও নতুন দিল্লীলৈকে ৰাওনা হ'ব কিন্তু এতিয়া কথা হ'ল দিল্লীলৈ যাত্ৰা কৰাৰ কাৰণ কি এই কাৰণ এইটোৱেই যে অহা কাইলৈ পৰা বিজেপিৰ ৰাষ্ট্ৰীয় অভিৱৰ্তন আছে নতুন দিল্লীত আৰু নতুন দিল্লীত অনুষ্ঠিত হ'বলগীয়া ৰাষ্ট্ৰীয় অভিৱৰ্তনত অসমৰ আটাইকেইগৰাকী বিজেপিৰ মন্ত্ৰী আটাইকেইগৰাকী বিজেপিৰ সাংসদ আটাইকেইগৰাকী আটাইকেইখন জিলাৰ বিজেপিৰ সভাপতি সম্পাদক আৰু ঠিক একেদৰে মৰ্চা যিমান আছে বিজেপিৰ সকলোকেইখন মৰ্চাৰ সভাপতি আৰু সম্পাদকক নিমন্ত্ৰণ জনোৱা হৈছে নতুন দিল্লীলৈকে নতুন দিল্লীত অনুষ্ঠিত হ'বলগীয়া ৰাষ্ট্ৰীয় অভিৱৰ্তনত দেশৰ আটাইকেইখন ৰাজ্য আৰু কেন্দ্ৰীয় শাসিত ৰাজ্যৰ বিজেপিৰ যিমান সংখ্যক নেতা আছে প্ৰদেশসমূহৰ সভাপতি সম্পাদক সাধাৰণ সম্পাদক উপসভাপতি মৰ্চাবিলাকৰ সভাপতি জিলাসমূহৰ সভাপতি সকলোকে তাত আমন্ত্ৰণ জনোৱা হৈছে প্ৰায় 10,000 বিজেপিৰ নেতা দেশৰ বিভিন্ন প্ৰান্তৰ পৰা গৈ দিল্লীত হাজিৰ হ'ব আৰু দুদিনকৈ কালিৰ পৰা আৰম্ভ হ'বলগীয়া এই অভিৱৰ্তনত অংশগ্ৰহণ কৰিব মুখ্যতঃ লোকসভা নিৰ্বাচনৰ দিন বাৰ ঘোষণা কৰাৰ পূৰ্বে কেন্দ্ৰীয় নেতৃত্বই যি ব্লু প্ৰিণ্ট প্ৰস্তুত কৰিছে কেনেদৰে এইবেলি 2024 লোকসভাৰ বৈতৰণি তেওঁলোকে পাৰ কৰিব যি টাৰ্গেট দিয়া হৈছে যে তেওঁলোকে এইবাৰ 400তকৈও বেছি আসন লাভ কৰিব লাগিব আৰু সেই হিচাপত তেওঁলোকে প্ৰস্তুত কৰা ব্লু প্ৰিণ্টক লৈ এই অভিৱৰ্তন আয়োজন কৰা হৈছে জিলাৰ সভাপতি ৰাজ্যিক সভাপতি উপসভাপতি সাধাৰণ সম্পাদক মৰ্চাবিলাকৰ সভাপতি সম্পাদকবিলাকক মতা হৈছে আৰু এইসকলে সেই অভিৱৰ্তনত তাত কেতবোৰ প্ৰশিক্ষণ প্ৰদান কৰা হ'ব কেন্দ্ৰীয় নেতৃত্বৰ তৰফৰ পৰা আৰু সেই নেতৃত্বই কেন্দ্ৰীয় নেতৃত্বই দিয়া প্ৰশিক্ষণ এইবিলাকো থাকিব যে কেনেদৰে ৰাইজৰ ওচৰলৈকে যাব বিগত সময়ছোৱাত যোৱা 10টা বছৰত বিজেপিৰ চৰকাৰে কেন্দ্ৰীয় চৰকাৰৰ দ্বাৰা ৰাইজ কিমান উপকৃত হ'ল কি আঁচনি ৰাইজে পালে আৰু কি কৰিবলৈ বাকী আছে সেইসমূহ কেনেদৰে প্ৰতিশ্ৰুতি প্ৰদান কৰা হ'ব ভোটাৰ ৰাইজৰ ওচৰত সেইসমূহক লৈ প্ৰশিক্ষণ দিয়া হ'ব আৰু প্ৰশিক্ষণ গ্ৰহণ কৰি আহি নিজৰ নিজৰ ৰাজ্যত নিজৰ নিজৰ জিলাসমূহত এইসকল প্ৰশিক্ষণপ্ৰাপ্ত বিজেপিৰ নেতৃত্বই ৰাইজৰ ওচৰলৈ গৈ ভোট ভিক্ষা কৰিব আৰু প্ৰচাৰ পূৰ্ণোদ্যমত আৰম্ভ কৰিব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাও নতুন দিল্লীলৈকে ৰাওনা হ'ব ইতিমধ্যে গৰিষ্ঠ সংখ্যক বিজেপিৰ বিধায়ক সাংসদ আৰু মন্ত্ৰীসকল ইতিমধ্যে ৰাওনা হৈছে আৰু অহাকালি পুৱাৰ ভাগত বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি জে পি নাড্ডাই এই দুদিনীয়াকৈ আয়োজন অনুষ্ঠিত হ'বলগীয়া ৰাষ্ট্ৰীয় অভিৱৰ্তনত আৰম্ভ কৰিব তেওঁ নিজৰ ভাষণেৰে আৰু পৰহি যিটো সামৰণি অনুষ্ঠান আছে সেই সামৰণি অনুষ্ঠানত দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে তাত ভাষণ ৰাখিব আৰু জানিব পৰা মতে 10,000তকৈ অধিক বিজেপিৰ নেতা কৰ্মী বিভিন্ন পৰ্যায়ৰ পৰা তেওঁলোকৰ যিসকল আমন্ত্ৰণ কৰা হৈছে জিলা পৰ্যায়ৰ পৰা আৰম্ভ কৰি মৰ্চা পৰ্যায়ৰ পৰা সকলোকে তাত প্ৰশিক্ষণ প্ৰদান কৰা হ'ব আৰু সেই প্ৰশিক্ষণ মতেই তেওঁলোক উভতি আহি নিৰ্বাচনী কামত নিজকে সমৰ্পিত কৰিব আৰু ৰাইজৰ কাষলৈ গৈ ভোট ভিক্ষা কৰিব এতিয়া কথা হ'ল অসমৰ পৰা যোৱা 400তকৈ অধিক যি বিজেপিৰ নেতৃত্বৰ নেতা সেইসকল গৈ ৰাষ্ট্ৰীয় অভিৱৰ্তনত অংশগ্ৰহণ কৰি কি প্ৰশিক্ষণ লাভ কৰে আৰু তেওঁলোক আহি অসমত কেনেদৰে প্ৰচাৰ চলায় আৰু ৰাইজৰ ওচৰলৈ গৈ কি তেওঁলোকে প্ৰতিশ্ৰুতি প্ৰদান কৰিব অনাগত সময়ছোৱাতে তেওঁলোকে ৰাজ্যখনক কেনেদৰে আগবঢ়াই নিব আৰু প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক তৃতীয়বাৰৰ বাবে শাসনৰ গাড়ীত বহোৱাৰ ক্ষেত্ৰত প্ৰধানমন্ত্ৰী হিচাপে অধিষ্ঠিত কৰাৰ ক্ষেত্ৰতে তেওঁলোকে কেনেদৰে কাম কৰিব সেইসমূহক লৈও ব্যাপক জল্পনা কল্পনা আৰম্ভ হৈছে কিন্তু নেডাৰ আহ্বায়ক তথা অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই উত্তৰ পূৰ্বাঞ্চলৰ 25খন আসনৰ ভিতৰত 20তকৈ অধিক আসন ইয়াৰ পৰা জয়ী কৰি নিয়াৰ ক্ষেত্ৰত বিশেষ ব্লু প্ৰিণ্ট প্ৰস্তুত কৰা বুলি ইতিমধ্যে জনা গৈছে আৰু তাৰ ভিতৰত অসমৰ 14খন আসনৰ ভিতৰত 11তকৈ বেছি আসন কেনেদৰে শাসকীয় মিত্ৰজোঁটে
গ্ৰহণ কৰিব পাৰে বা জয়লাভ কৰিব পাৰে এই বিষয়ক লৈ পেলাই ইতিমধ্যে ব্লুপ্ৰিণ্ট প্ৰস্তুত কৰা হৈছে আৰু সেই হিচাপত অসমত প্ৰচাৰ ইতিমধ্যে আৰম্ভ কৰিছিল গাঁও চলো অভিযান ইতিমধ্যে আৰম্ভ হৈছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ইতিমধ্যে গোলাঘাটৰ নাগালেণ্ড সীমান্তৱৰ্তী উৰিয়াম ঘাটৰ শ্যাম গাঁৱত গৈ এটা নিশা কটাইছে তাৰ ৰাইজৰ সৈতে বাৰ্তালাপতো মিলিত হৈছে এনেদৰে মুখ্যমন্ত্ৰীৰ লগতে আন আন মন্ত্ৰী বিধায়কসকলেও গাঁও চলো অভিযান আৰম্ভ কৰিছে এনে প্ৰেক্ষাপততে এতিয়া দুদিন ধৰি অসমত নাথাকিব বিজেপিৰ কোনো নেতা আৰু তেওঁলোক নতুন দিল্লীত বাহৰ পাতিব ৰাষ্ট্ৰীয় অভিৱৰ্তনত অংশগ্ৰহণ কৰিব তাত প্ৰশিক্ষণ গ্ৰহণ কৰিব কেন্দ্ৰীয় নেতৃত্বৰ দ্বাৰা আৰু তাত কেন্দ্ৰীয় যি নেতৃত্ব আছে আটাইসকল নেতৃত্বই তাত অংশগ্ৰহণ কৰাৰ কথা এতিয়া কথা হ'ল 2024ৰ বৈতৰণী পাৰ হোৱাৰ বা পূৰ্বে এই যি অভিৱৰ্তন ৰাষ্ট্ৰীয় অভিৱৰ্তন য'ত প্ৰশিক্ষণ প্ৰদান কৰা হ'ব সেই প্ৰশিক্ষণৰ পৰা বিজেপি কিমানখিনি উপকৃত হয় ইয়াৰ বিপৰীতে শাসকীয় কংগ্ৰেছৰ নেতৃত্বত যিসমূহ দল একত্ৰিত হৈছে তেওঁলোকক কেনেদৰে ধূলিচাট কৰিব পৰা যায় সেইটো লক্ষণীয় হ'ব মুঠতে লোকসভা নিৰ্বাচন কেন্দ্ৰিক যিসমূহ তথ্য আমাৰ হাতত আহিব পোনপটীয়াকৈ আপোনালোকৰ সন্মুখত দাঙি ধৰিম এতিয়ালৈ ইমানেই নমস্কাৰ।